ছমাহ ধৰি সৎকাৰ নকৰাকৈ ৰাখি থোৱা এটা মৃতদেহ, এই মৃতদেহ ৰথত তুলি জনতাৰ সমদল। ছমহীয়া পুৰণি মৃতদেহ কঢ়িওৱা ৰথক লৈ দুই পক্ষৰে টনা আজোৰা। চৰাইদেউ জিলাৰ চলাপথাৰ শ্যামগাঁৱত শনিবাৰৰ পৰা অনুষ্ঠিত হৈছে পয়লেং উৎসৱ। এই পয়লেং উৎসৱৰ সামৰণি দিনা সোমবাৰে দাহ কৰা হ'ব এগৰাকী বৌদ্ধ ভিক্ষুৰ মৃতদেহ। বিগত বৰ্ষৰ 23 আগষ্টৰ নিশা 98 বছৰ বয়সত চলাপথাৰ শ্যামগাঁৱত বাৰ্ধক্যজনিত কাৰণত মৃত্যুক সাৱটি লৈছিল ডক্টৰ শাসন বংশ মহাথেৰা বান্দে। লক্ষণীয় কথা হ'ল, এগৰাকী বৌদ্ধ ভিক্ষুৰ মৃত্যু হ'লে তেওঁৰ শৱদেহ লগে লগে দাহ কৰা বা কবৰ দিয়া নহয়। ভিক্ষুগৰাকীৰ শৱদেহ 7-8 মাহলৈ এক পৰম্পৰাগত আৰু বিজ্ঞানসন্মতভাৱে তৈয়াৰ কৰা এটা কফিনত ভৰাই নিক পান কিয়ং নামেৰে এটি গৃহত সংৰক্ষণ কৰা হয়। ইয়াৰ পিছত পয়লেং উৎসৱৰ আয়োজন কৰি উক্ত কফিন ৰথত স্থাপন কৰা হয়। 3 দিনীয়াকৈ অনুষ্ঠিত এই উৎসৱৰ শেষৰ দিনা মৃত বৌদ্ধ ভিক্ষুগৰাকীৰ সংৰক্ষিত দেহৰ অৱশিষ্টসহ ৰথখন জ্বলাই দিয়া হয়। শনিবাৰৰ পৰাই আৰম্ভ হৈছে এই পৰম্পৰাগত পয়লেং উৎসৱ। উল্লেখযোগ্য যে পয়লেং টাই ভাষাৰ দুটা শব্দৰ সমষ্টি, পয় মানে উৎসৱ আৰু লেং মানে ৰথ, অৰ্থাৎ ৰথোৎসৱ। গুণৱান বৌদ্ধ ভিক্ষুৰ মৃত্যুৰ পাছত তেওঁৰ সংৰক্ষিত শৱদেহৰ অৱশিষ্ট এখন ৰথত স্থাপন কৰি বৌদ্ধ ধৰ্মীয় নীতি নিয়ম পালন কৰি ভিক্ষুগৰাকীৰ পৰিনিৰ্বাণ প্ৰাপ্তিৰ কামনা কৰা হয়। উক্ত ৰথতেই ভিক্ষুগৰাকীৰ প্ৰতি শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত উপস্থিত ৰাইজে উক্ত ৰথ দুয়োফালৰ পৰা ৰছী টনা খেলৰ দৰে টনাটনি কৰে। এই কাৰ্য এক পুণ্যৰ কাম বুলি ধৰা হয় আৰু ইয়াৰ দ্বাৰা মৃত ভিক্ষুজনাই সন্তুষ্টি লাভ কৰে বুলি বিশ্বাস কৰা হয়। এই ৰথখনকে 3 দিনমান ৰাইজে ৰান্ধনি কৰি থাকিব আৰু সকলোৱে চুচুৱাৰ হেঁপাহ কৰিব আৰু সেই তেনেকৈ চলাৰ পিছত আমাৰ কিছুমান সমন্বয় অনুষ্ঠান আছে। ভান্তিৰ ৰথ উৎসৱ উপলক্ষে এখন স্মৃতিগ্ৰন্থ প্ৰকাশ কৰিব লোৱা হৈছে, সেইখন অনুষ্ঠান হ'ব। তাৰপিছত আমাৰ দেশ বিদেশৰ অতিথি আহিব, সেইসকলক আমি আমন্ত্ৰণ জনাইছোঁ। পয়লেং মানে হৈছে পয় মানে হৈছে উৎসৱ, লেং মানে ৰথ, ৰথ উৎসৱ। আৰু ৰথ উৎসৱ পতা হয় তেতিয়া যেতিয়া এজন 40 বছৰতকৈ ওপৰত ভিক্ষু হৈ থকা এজন ভিক্ষু ঢুকায় আৰু তেখেতৰ নশ্বৰদেহটো তেতিয়া প্ৰিজাৰ্ভ কৰা হয়। আৰু প্ৰিজাৰ্ভ কৰাৰ পিছত সুবিধাজনক সময়ত এবছৰৰ ভিতৰতে এটা ৰথ উৎসৱ পাতিব লগা হয়। ছমাহ ধৰি সৎকাৰ নকৰাকৈ ৰাখি থোৱা এটা মৃতদেহ, এই মৃতদেহ ৰথত তুলি জনতাৰ সমদল। ছমহীয়া পুৰণি মৃতদেহ কঢ়িওৱা ৰথক লৈ দুই পক্ষৰে টনা আজোৰা। চৰাইদেউ জিলাৰ চলাপথাৰ শ্যামগাঁৱত শনিবাৰৰ পৰা অনুষ্ঠিত হৈছে পয়লেং উৎসৱ। এই পয়লেং উৎসৱৰ সামৰণি দিনা সোমবাৰে দাহ কৰা হ'ব এগৰাকী বৌদ্ধ ভিক্ষুৰ মৃতদেহ। বিগত বৰ্ষৰ 23 আগষ্টৰ নিশা 98 বছৰ বয়সত চলাপথাৰ শ্যামগাঁৱত বাৰ্ধক্যজনিত কাৰণত মৃত্যুক সাৱটি লৈছিল ডক্টৰ শাসন বংশ মহাথেৰা বান্দে। লক্ষণীয় কথা হ'ল, এগৰাকী বৌদ্ধ ভিক্ষুৰ মৃত্যু হ'লে তেওঁৰ শৱদেহ লগে লগে দাহ কৰা বা কবৰ দিয়া নহয়। ভিক্ষুগৰাকীৰ শৱদেহ 7-8 মাহলৈ এক পৰম্পৰাগত আৰু বিজ্ঞানসন্মতভাৱে তৈয়াৰ কৰা এটা কফিনত ভৰাই নিক পান কিয়ং নামেৰে এটি গৃহত সংৰক্ষণ কৰা হয়। ইয়াৰ পিছত পয়লেং উৎসৱৰ আয়োজন কৰি উক্ত কফিন ৰথত স্থাপন কৰা হয়। 3 দিনীয়াকৈ অনুষ্ঠিত এই উৎসৱৰ শেষৰ দিনা মৃত বৌদ্ধ ভিক্ষুগৰাকীৰ সংৰক্ষিত দেহৰ অৱশিষ্টসহ ৰথখন জ্বলাই দিয়া হয়। শনিবাৰৰ পৰাই আৰম্ভ হৈছে এই পৰম্পৰাগত পয়লেং উৎসৱ। উল্লেখযোগ্য যে পয়লেং টাই ভাষাৰ দুটা শব্দৰ সমষ্টি, পয় মানে উৎসৱ আৰু লেং মানে ৰথ, অৰ্থাৎ ৰথোৎসৱ। গুণৱান বৌদ্ধ ভিক্ষুৰ মৃত্যুৰ পাছত তেওঁৰ সংৰক্ষিত শৱদেহৰ অৱশিষ্ট এখন ৰথত স্থাপন কৰি বৌদ্ধ ধৰ্মীয় নীতি নিয়ম পালন কৰি ভিক্ষুগৰাকীৰ পৰিনিৰ্বাণ প্ৰাপ্তিৰ কামনা কৰা হয়। উক্ত ৰথতেই ভিক্ষুগৰাকীৰ প্ৰতি শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত উপস্থিত ৰাইজে উক্ত ৰথ দুয়োফালৰ পৰা ৰছী টনা খেলৰ দৰে টনাটনি কৰে। এই কাৰ্য এক পুণ্যৰ কাম বুলি ধৰা হয় আৰু ইয়াৰ দ্বাৰা মৃত ভিক্ষুজনাই সন্তুষ্টি লাভ কৰে বুলি বিশ্বাস কৰা হয়। এই ৰথখনকে 3 দিনমান ৰাইজে ৰান্ধনি কৰি থাকিব আৰু সকলোৱে চুচুৱাৰ হেঁপাহ কৰিব আৰু সেই তেনেকৈ চলাৰ পিছত আমাৰ কিছুমান সমন্বয় অনুষ্ঠান আছে। ভান্তিৰ
ৰথ উৎসৱ উপলক্ষে এখন স্মৃতিগ্ৰন্থ প্ৰকাশ কৰিবলৈ লোৱা হৈছে, সেইখনো উন্মোচন হ'ব। তাৰপিছত আমাৰ দেশ বিদেশৰ অতিথি আহিব, সেইসকলক আমি আমন্ত্ৰণ জনাইছোঁ। পয়লেং মানে হৈছে, পয় মানে হৈছে উৎসৱ, লেং মানে ৰথ, ৰথ উৎসৱ। আৰু ৰথ উৎসৱ পতা হয় তেতিয়া যেতিয়া এজন 40 বছৰতকৈ ওপৰত ভিক্ষু হৈ থকা এজন ভিক্ষু ঢুকায় আৰু তেখেতৰ নশ্বৰদেহ তেতিয়া পূজা কৰা হয়। আৰু পূজা কৰাৰ পিছত সুবিধাজনক সময়ত এবছৰৰ ভিতৰতে এটা ৰথ উৎসৱ পাতিবলগা হয়। হান্সেং পৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।